নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডি ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই এলেক্স জুনিয়ৰ চিৰাপৰ বিষয়ে আলোচনা কৰিম। এলেক্স জুনিয়ৰ চিৰাপটো কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান, ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি বেনিফিটছ হ'ব আৰু আপোনাৰ কিবা ছাইড ইফেক্ট হ'ব নেকি আদিৰ বিষয়ে এই ভিডিঅ'টোত মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, এলেক্স জুনিয়ৰ চিৰাপটো মেনুফেকচাৰ কৰিছে গ্লেনমাৰ্ক ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। এই চিৰাপটো থকা মূল কম্পজিশ্যনসমূহ হ'লে ইয়াতে আছে ক্লৰফেনিৰামাইন মেলেট আছে আৰু ডেক্সট্ৰমেট্ৰফেন হাইড্ৰব্ৰমাইড আছে। বন্ধুসকল, এই চিৰাপটোৰ মূল্য হ'ল 104 টকা আৰু এই চিৰাপটোৰ চেম্বলেছ পেক হয়, আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, এলেক্স জুনিয়ৰ চিৰাপৰ বেনিফিটছ সম্পৰ্কে আলোচনা কৰিম। এই চিৰাপটো সাধাৰণতে শিশুৰ হোৱা শুকান কাহৰ কাৰণে ব্যৱহাৰ কৰা হয়। শিশুৰ হোৱা শুকান কাহৰ চিকিৎসাত এই চিৰাপটো বহুতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। শিশুৰ হোৱা বিৰক্তিকৰ কাহ, চৰ্দি, ফ্লু, এলাৰ্জিৰ ক্ষেত্ৰত এই এলেক্স জুনিয়ৰ চিৰাপটো ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি চকুৰে পানী ওলোৱা, হাঁচি ওলোৱা, নাক বা ডিঙিৰ বিষ আদি এলাৰ্জিৰ লক্ষণসমূহ দূৰ কৰিবলৈ এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই চিৰাপটো শিশুৰ হোৱা এলাৰ্জিক কণ্ডিশ্যনত এনেকুৱা ধৰণৰ কাহ হোৱা এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। ইয়াত থকা ক্লৰফেনিৰামাইন মেলেটে এণ্টি এলাৰ্জিক ড্ৰাগ হিচাপে কাম কৰে, যিয়ে কাহ কমোৱাত সহায় কৰে আৰু যিকোনো ধৰণৰ এলাৰ্জিজনিত সমস্যা সমাধান কৰে। বন্ধুসকল, ইয়াত থকা ডেক্সট্ৰমেট্ৰফেনে কাহ দমন কৰাত সহায় কৰে আৰু মগজুৰ বাহৰ ক্ষেত্ৰত কাৰ্যকলাপ হ্ৰাস কৰি কাহৰ পৰা আৰাম দিয়ে। বন্ধুসকল, এই চিৰাপটো আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰিব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। নৰ্মেল ড'জ হিচাপে আপোনালোকে 2.5 ml পৰা 5 ml কৈ দিনত 2 বাৰ আপোনালোকে খোৱাৰ পিছত খাব লাগিব। আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ টোপনি অহা, মূৰ ঘূৰোৱা, বমিৰ ভাৱ আদি এনেকুৱা ধৰণৰ নৰ্মেল ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল, ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্ট দেখা দিয়ে, তেন্তে আপোনালোকে এলেক্স জুনিয়ৰ চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই এলেক্স জুনিয়ৰ চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।